আজি বৰষুণ দিছে নে আপোনালোকৰ ফালে? আমাৰ ফালে খুব বৰষুণ দিছে। সেয়ে বৰষুণৰ সতে অন্য এটা ব্লকলৈ আপোনালোকক স্বাগতম। আজি আলহী আহিব যে তাৰ কাৰণে মাছবোৰ ফ্ৰাই কৰি লৈ চব্জিখন বনাই লওঁ। তাৰপিছত আমি ষ্টেচন যাব লাগে যে সেইকাৰণে আলহী নহাৰ আগতে মাছবোৰ ফ্ৰাই কৰি চব্জিটো বনাই থৈ দিলে ভাল, কাৰণ 7টা বজাতহে পাবহি যে। আৰু সিহঁতক আহি আনি মানে আকৌ চব্জি বনোৱা মানে 12টামান বাজি যাব, কাৰণ অলপতো লেকচাৰ মাৰিব লাগিব না। এক বছৰ পিছত লগ পাম যে ভণ্টিহঁতক, তাৰ কাৰণে চব্জিবোৰ আগতে বনাই লওঁ বুলি সোনকালৰ পৰা আৰম্ভ কৰিলোঁ। আৰু এতিয়া লাহে লাহেকৈ আমি চব্জি বনাই আছোঁ, আপোনালোককো দেখাই আছোঁ কি বনাইছোঁ। আৰু মই বনাব জানিছোঁনে নাই আপোনালোকে কমেণ্ট কৰিব দেই, আপোনালোকে মাছ চব্জি কেনেকৈ বনায়। মই বিলাহী সতে দি বনাইছোঁ। প্ৰথমতে মাছবোৰ ফ্ৰাই কৰি লৈছোঁ, তাৰপিছত বিলাহী দি দিছোঁ। আমি এনেকৈ মাছবোৰ বনাওঁ দেই, কিন্তু ৰস অকণমান মাছৰ ৰসটো খাব পালেহে সোৱাদ লাগে। আপোনালোকে কেনেকৈ বনাব আৰু কেনেকৈ খাই ভাল লাগে মোক কমেণ্ট কৰিব দেই। এতিয়া মই ষ্টেচনলৈ যাওঁ। আৰু বতৰটো অলপ অলপ ভাল কৰিছে, তথাপিও বৰষুণ বহুত ডাঙৰকৈ দিব যেন লাগিছে। দীপশিকা মই লাহে ধীৰে ষ্টেচনলৈ গ'লোঁ। আৰু ষ্টেচন যোৱা ৰাস্তাটোতো আপোনালোকে জানে কেনেকৈ দীঘল। স্বামীনে মোক ব্লগাৰ ব্লগাৰ বুলি জোকাই আছে। আপোনালোককো কেতিয়াবা এনেকৈ জোকায় নেকি কোনোবা ৰাস্তাৰ মানুহবোৰ? স্বামীনে জানে এনেই জোকাইছে আৰু। সেয়া বৰষুণ দিয়া অলপ টিপটিপালে যে অংকুৱে ছাতিটো ধৰি দিছে, ছাতিটো ধৰি দিছেহে দিছে। কেনেকৈ ধৰিছে চাওকচোন, এইটো হৈছে স্বামীন, আমাৰ গাঁৱৰ ডেকা ল'ৰা। আৰু আপোনালোকে মোৰ লগত ষ্টেচন আহক, আমাৰ শিৱানী ষ্টেচনটো ওপৰৰ পৰা কেনেকৈ লাগে আপোনালোককো দেখাই দি আছোঁ দেই। ভাল লাগে না বেয়া লাগে ক'ব দেই, ক'ব নাপাহৰিব আকৌ। আমাৰ ভণ্টিহঁত অহা বহু ৰাতি হ'ব, সেইকাৰণে আপোনালোকক আজি চিনাকি কৰি নিদিওঁ। নেক্সটটো ভিডিঅ' আপোনালোকক চিনাকি কৰি দিম দেই। এতিয়া মই আপোনালোকক ষ্টেচনটো কাষৰ পৰা দেখাই আছোঁ। আহক আমি ষ্টেচনটো কেনেকৈ শিৱানী ষ্টেচনটো চাব দেই, কিমান ধুনীয়া ওপৰৰ পৰা। আপোনালোকে সকলো মোৰ ফ্ৰেণ্ড, যদি মোৰ কিছুমান শব্দ ভুল হয় দেই আপোনালোকে নিজে বুজি পাব, কাৰণ ফ্ৰেণ্ডৰ কথাহে ফ্ৰেণ্ডে বুজি পাবলৈ চেষ্টা কৰে। সেইকাৰণে মোৰ কথাবোৰ অলপমান ভুল হ'লে ক্ষমা কৰি দিব। আজি মোৰ ব্লগটো ভাল লাগিলে যদি লাইক আৰু ছাবস্ক্ৰাইব কমেণ্ট কৰি দিব। ৰত্না ব্লগটো আপোনালোকে বহুত মৰম চেনেহ দিছে, তাৰ কাৰণে অশেষ ধন্যবাদ। আজিৰ কাৰণে আপোনালোকৰ পৰা বিদায় ললোঁ। আহক এই দৃশ্যটোৰ সৈতে আপোনাৰ সৈতে বিদায় লৈছোঁ আজিৰ কাৰণে। বাই বাই।